হেল্ল' এভৰিৱান, নতুন এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। মই চেহেনাজে, আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। আজি ব্লগটো মই মৰ্ণিঙৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। ছাৰফাজৰ যিহেতু গা বেয়া, যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে গম পায়ে ছাৰফাজৰ গা বেয়া। আৰু ছাৰফাজৰ গা বেয়া কাৰণে দাদীয়ে সৰু ল'ৰা ছোৱালী অলপমান মাতি কি কৰিব কৈছে, ভিডিঅ'টো শেষৰলৈকে চাব, চব গম পাব। যদি ভিডিঅ'টো চাই পেলাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আহক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। ছাৰফ্ৰাজ এজাষ্ট হৈ উঠিছে, এতিয়া 11:10 হ'ল, সি এতিয়া হৈ উঠিছে। আচলতে তাৰ গাটো ভাল পোৱাই নাই ভালকৈ, সেইকাৰণে সি দেৰিকৈ শুই উঠিছে। আৰু সি বেচেৰে খাব একোৱেই বিচৰা নাই অ' এতিয়ালৈকে। মোৰ বৰ মানে বেয়া লাগিছে তালৈ। আৰু এতিয়া দাদীয়ে কৈছে বোলে সৰু ল'ৰা ছোৱালীকেইটামান মাতি খীৰ অলপ বনাই খুৱাই দেচোন, কিজানি তাৰ মনটোত ভাল লাগে। সেইকাৰণে ভাবিছোঁ মই এতিয়া খীৰ অকণমানকৈ বনাই প্ৰথম প্ৰথম সেয়াকে খুৱাই লওঁ, তাৰপাছতহে যি সৰু আৰু দেখা যাব দুপৰীয়া ভাত চাত। প্ৰথম প্ৰথম খীৰ অলপ বনাই খুৱাই লওঁগৈ। আৰু তাকো মুখ হাতকেইখন ধোৱাও, নাইট ড্ৰেছ খোলাই নাই, সেয়াও খুলি দিওঁ। এইফালে চাই দিয়া জান, এবাৰ চাই দিয়া, ল'ৰাৰ গা বেয়াও শুই শুয়ে আছে বেচেৰা। এইবিলাকতো মোৰ একো কামেই হোৱা নাই, বিচনা উঠোৱাই নাই, তাৰ গা বেয়া যে মই ওচৰতে থাকিব লাগে, মোক আঁতৰি যাবই নিদিয়ে, সেইকাৰণে ভালকৈ কামবিলাক কৰিবই পৰা নাই। যেনে তেনে মানে বনোৱা আহি যোৱা কামখিনিহে কৰিছোঁ আৰু, বোলে এইবিলাক চব লেতেৰা হৈ আছে, মানে কাম হোৱাই নাই একো। এতিয়া প্ৰথম প্ৰথম তাক মই মুখ হাতকেইখন ধুৱাই মই বিচনাখন চাফা কৰি লওঁ, তাৰপাছত মই খীৰ বনাব লাগিব। ছাৰফ্ৰাজক মুখ হাত ধুৱাই দিলোঁ, সি দোকানত বহি আছেগৈ। আৰু এইফালে এইখিনি কাম হৈ গ'ল, এতিয়া খুব জল্দি জল্দি কামখিনি কৰিছোঁ, সি অকণমান থুনথুনাই আছে, সেইকাৰণে এতিয়া মাৰ ওচৰত দি দিছোঁ, মাৰ ওচৰত আছে সি দোকানত। আৰু এইফালে এইখিনিও হৈ গ'ল, এতিয়া মই খীৰ বনাওঁগৈ, বেছি কথা নাপাতোঁ, নহ'লেবা সি আমনি কৰিব। কেনেকৈ যে এইকেইদিন কাম কৰিছোঁ মই নিজে নাজানো, মানে সি মোক এৰিয়ে নিদিয়া হৈছে। আৰু এইফালে খীৰ খোৱাবৰ কাৰণে বাই দৰ্জী দোকান দৰ্জী কাম কৰিবলৈ গ'ল, আৰু যোৱাৰ আগত কলপাত কাটি দি থৈ গৈছে। মই ঢুকি নাপাওঁ, কলগছজোপা বহুত ওখ, আৰু বাই আমাৰ ওখ আছে, সেইকাৰণে বায়ে কাটি থৈ গৈছে। এইখিনি ধুব লাগিব, ধোৱা নাই। প্ৰথম প্ৰথম মই খীৰখিনি বনাই লওঁ, তাৰপাছতহে এইখিনি ধু। খীৰ বনাবৰ কাৰণে প্ৰথম প্ৰথম মই কুকাৰত ভাত বনাই ল'লোঁ, আৰু এয়া হৈছে জহা চাউলৰ ভাত। ইয়াত আধা পো চাউল আছে, আৰু পানী সৰহকৈ দি চাৰিটামান চিটি মৰাইছোঁ ভাতখিনি। পানী সৰহকৈ দিছিলোঁ, চাৰিটা চিটি মৰাইছোঁ। আৰু এইফালে লৈ লৈছোঁ মই ড্ৰাই ফ্ৰুটছ, আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ ল'ব পাৰিব। মই কাজু আৰু কিচমিচ দিছোঁ, আৰু লগতে তেজপাত দুখিলেও ফালি দিছোঁ। আৰু এতিয়া ইয়াত লৈ লৈছোঁ চেনি লৈ লৈছোঁ, কিন্তু ডাঙৰ বাতি হয় চেনিটো বাতিটো, আৰু অকণমান কম এক বাতি দিছোঁ। আৰু আপোনালোকে ইয়াত ইচ্ছা কৰিলে ইলাচিও দিব পাৰে, কিন্তু এতিয়া সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছোঁ, চবেই ইলাচি খাই ভাল নাপায়, সেইকাৰণে মই ইয়াত ইলাচি ব্যৱহাৰ কৰা নাই। আৰু এইফালে কেৰাহীত গাখীৰ ইয়াত আছে 1 লিটাৰ, আৰু এইখিনি উতলাই আছিলোঁ, উতলাই থকাও এতিয়া 15-20 মিনিটেই হ'ল, অলপ শুকাই গ'লে গাখীৰখিনি। এতিয়া গাখীৰখিনিত মই যিখিনি ড্ৰাই ফ্ৰুটছ আৰু তেজপাত লৈছিলোঁ সেইখিনি দি দিছোঁ ইয়াত। দিয়াৰ পাছতে এবাৰ ভালকৈ গোটেইখিনি লৰাই লওঁ। এতিয়া মই লগতে ভাতখিনিও দি দিছোঁ। খীৰ সদায় জহা চাউলৰ, জহা চাউলৰ খীৰেই ভাল লাগে, মোৰো ভাল লাগে, আপোনালোকে নাজানো, মোৰ কিন্তু জহা চাউলেৰে ভাল লাগে। এতিয়া ভাতখিনি দিয়াৰ পাছতো মই এইখিনি ভালকৈ 10-15 মিনিটৰ কাৰণে উতলাই ল'ম। এইখিনি মোৰ 10-15 মিনিটৰ কাৰণে উতলোৱা হৈ গ'ল, 15 মিনিট উতলালোঁ। আৰু এতিয়া এইখিনি সময়তে মই ইয়াত চেনিও দি দিছোঁ, আৰু এতিয়া চেনিখিনি দিয়াৰ পাছতো মই ভালকৈ আকৌ 5 মিনিটৰ কাৰণে উতলাই লওঁ, তাৰপিছত মোৰ খীৰখিনি হৈ যাব। আৰু এতিয়া গেছটো চিমত ৰাখি 5 মিনিট উতলিবলৈ দিম। আৰু চেনি দিয়াৰ পাছত কিন্তু মই গেছটো চিমত দি দিম, চিমত দি দিলোঁ মানে চেনি দিলোঁ যেতিয়া লগালাগ চিমত দি দিছোঁ মই। আৰু এতিয়া 5 মিনিট উতলক, তাৰপাছত খীৰ ৰেডি হৈ যাব। আৰু এইখিনি 5 মিনিট উতলোৱা হৈ গ'ল,
আর এটা খিখিনি ঠান্ডা হোক তারপর মানে লিখিনি আনি খুব লাগবে মই আনিবলে নাযাও বাৰু ৰাছলিখিনি আৰু পাছবা মাক পঠিয়াই দিম সিহঁতিহে আনিবগৈ ল'ৰা ছোৱালী ভালেমানকেইজন আহিছিলে আপোনালোকক দেখুওৱা নহ'লে সেইটো টাইমত ইমান লৰালৰি হ'ল দেখুৱাবই নোৱাৰিলোঁ আৰু এতিয়া ছাৰফ্ৰাজৰ মনটো ভাল সি দোকানত আছেগৈ ভাবিছোঁ আপোনালোককো তাকো অলপ দেখাই আহোগৈচোন বলো এইটো আমাৰ ছাৰফ্ৰাজ এতিয়া মনটো তাৰ পূৰা ফূৰ্তি ল'ৰা ছোৱালীখিনি লগ পাই বহুত ফূৰ্তি ছাৰফ্ৰাজৰ মনটো এতিয়া ভাল সি এতিয়া দোকানত আহি এইফালে আৰবাছৰ লগত দোকানত আছে সি আৰু তাক চানা বনাই দিব লাগে চানা খাই বোলে সি তাক বহুত জোৰ কৰি মই ক্ষীৰ 2-3 চামুচমান খুৱাইছোঁ আৰু এতিয়া মনটো ভাল লাগিছে চানা খাবলৈ মন গৈছে তাৰ চানা বনাই দিছে আৰবাছে ছাৰফ্ৰাজ দোকানত আছে আৰু তাক থৈ আহিছোঁ তাক লৈ অহা নাই লগত নহ'লেবা সি আমনি কৰি থাকিব ভিতৰত আহি আৰু এতিয়া মই জল্দি জল্দি ভাত বনাওঁগৈ প্ৰথম প্ৰথম নহ'লে মই ভাত বনাবলৈ থাকি যাব সেইদিনাখনতো ভাত 2 বজাত ভাত বনাইছোঁ তাৰ কাৰণে আৰু এতিয়া ভাতখিনি বনালে আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ জীৱনক যদি পাৰোঁ অলপ অলপ শ্বেয়াৰ কৰিম হেই গাইজ আপোনালোকক বহুত সময়ৰ পাছত লগ পাইছোঁ আৰু আজি দুপৰীয়া ভাত বনোৱা আপোনালোকৰ লগত শ্বেয়াৰ নকৰিলোঁ কি কি বনালোঁ চিম্পল বনাইছিলোঁ চব সেইকাৰণে শ্বেয়াৰ নকৰিলোঁ আৰু এইফালে মিষ্টাৰ ছাৰফ্ৰাজ মাহঁতৰ ঘৰত কথা পাতি আছে আপাৰ লগত আৰু এতিয়া মই শুনো বহুত সময় শুনো আজি ভাত খোৱাৰ পাছত সেইকাৰণে ভিডিঅ' কৰিবলৈ পাহৰি গ'লোঁ আৰু এতিয়া শুই উঠিলোঁ আল্লাৰ হুকুম এতিয়া ছাৰফ্ৰাজৰ গাটো ভাল এতিয়া সি ঠিকে আছে আৰু এতিয়া তেওঁলোকে বোলে চাহ খাই চাহ বনাই দিওঁ লগতে ময়ো খাওঁ আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো মই ইমানখিনি সমাপ্তি কৰি দিওঁ যদি ভিডিঅ'টো চাই পেলাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিব তেন্তে আজিলৈ আহিছোঁ।